নমস্কাৰ। আজি এই পাঠদান আঁচনিৰ জৰিয়তে আমি প্ৰাথমিক শিক্ষাৰ সৰ্বজনীনকৰণৰ অন্তৰ্গত বিভিন্ন ৰাজ্যত হাতত লোৱা প্ৰকল্পসমূহৰ বিষয়ে আলোচনা কৰিছিলোঁ। গতিকে সেই আগৰ পাঠদান আলোচনাৰ লগত সংগতি ৰাখি আমি প্ৰাথমিক শিক্ষাৰ সৰ্বজনীনকৰণৰ অন্তৰ্গত আন কিছুমান প্ৰকল্পসমূহৰ বিষয়ে আজি আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিম যে শিক্ষাকৰ্মী প্ৰকল্পৰ বিষয়ে। সুইডিছ আন্তৰ্জাতিক বিকাশ কৰ্তৃপক্ষৰ পৰা অনুদানৰ সৈতে 1987 চনৰ পৰা ৰাজস্থান শিক্ষাকৰ্মী পৰিষদৰ জৰিয়তে ৰাজস্থান চৰকাৰৰ দ্বাৰা শিক্ষাকৰ্মী প্ৰকল্প নামৰ শৈক্ষিক আঁচনি বা ব্যৱস্থাটো কাৰ্যকৰী কৰা হৈছিল। এই প্ৰকল্পই শিক্ষকসকলৰ অনুপস্থিতি যি সাৰ্বজনীনকৰণৰ লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত প্ৰদান কৰা বাধা সেই বিষয়ে পৰ্যবেক্ষণ কৰিছিল। সেই অনুক্ৰমে এই প্ৰকল্পই দুজন স্থানীয় নিবাসী আৰু শৈক্ষিক কৰ্মী বা শিক্ষাকৰ্মীৰ দ্বাৰা এজনীয়া শিক্ষকৰ বিদ্যালয়ত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ বিকল্পকৰণৰ কথা ভাবিছিল। স্থানীয় ব্যক্তিসকলৰ নিয়োগ নিশ্চিত কৰিবলৈ শিক্ষকৰ বাবে নিৰ্ধাৰণ কৰা শৈক্ষিক যোগ্যতা শিক্ষাকৰ্মীসকলৰ নিৰ্বাচনৰ ওপৰত দিয়া হোৱাও নাছিল, কিন্তু তেওঁলোক প্ৰশিক্ষণ আৰু শৈক্ষিক সমৰ্থন বা সহায় প্ৰদান কৰা হৈছে যাতে শিশু হিচাপে কৰ্তব্য পালন কৰিবলৈ তেওঁলোকৰ সমৰ্থন কৰি তুলিব পাৰি। এই প্ৰকল্পৰ উদ্দেশ্যসমূহ হ'ল প্ৰাথমিক শিক্ষাৰ সৰ্বজনীনকৰণক 14 বছৰ বয়স পৰ্যন্ত সকলো শিশুৰ বাবে প্ৰাথমিক শিক্ষাৰ সুবিধা প্ৰদান কৰা সমগ্ৰ ব্যৱস্থা হিচাপে গণ্য কৰা হৈছে আৰু ন্যূনতম পৰ্যায়ৰ শিক্ষক ক্ষেত্ৰত সাৰ্বজনীনৰ সফলতা লাভ কৰা ব্যৱস্থা অভিহিত কৰা হৈছে। মহিলাসকলৰ সমতা আৰু তেওঁলোকৰ সবলীকৰণৰ উদ্দেশ্যৰ পূৰণৰ বাবে শৈক্ষিক ব্যৱস্থাৰ উন্মুখীকৰণ কৰা, নিম্ন বৰ্ণৰ জাতিগত আৰু সমাজৰ দুখীয়া শ্ৰেণীৰ লোকসকলৰ শিশু আৰু প্ৰাপ্তবয়স্কসকলক শিক্ষাৰ সমান সুবিধা প্ৰদান কৰাৰ বাবে সহায়ক ব্যৱস্থা গ্ৰহণ কৰা আৰু শিশুসকলৰ দুৰ্বল বা নিম্ন নামভৰ্তিকৰণ আৰু শিশুসকলৰ বাদ পৰাৰ পৰা উচ্চ হাৰ বিশেষকৈ ছোৱালীসমূহৰ প্ৰধান সমস্যাৰ সমাধান কৰা। এই প্ৰকল্পৰ প্ৰধান কৌশলসমূহ হ'ল SIDA দ্বাৰা অনুমোদিত দ্বিবাৰ্ষিক শিক্ষাকৰ্মী প্ৰকল্পৰ পৰ্যালোচনাত অনুষ্ঠিত হোৱা এক পৰ্যবেক্ষণ অভিযান, ক্ষেত্ৰ অভিজ্ঞতা আৰু সন্মতিসূচক সিদ্ধান্ত গ্ৰহণৰ ওপৰত ভিত্তি কৰি এক পদ্ধতি বিকাশ সাধন কৰা, ব্যাপক বিকেন্দ্ৰীকৰণ আৰু অধিক সম্প্ৰদায়ৰ অংশগ্ৰহণ, শিক্ষাৰ সুবিধাৰ ক্ষেত্ৰত লিংগ আৰু সামাজিক সংবেদনশীলতাৰ বিকাশ। এই প্ৰকল্প ৰাজস্থান চৰকাৰ আৰু স্বেচ্ছাসেৱী সংগঠনসমূহে প্ৰকল্প নিৰ্দেশৰ সৈতে হাতে হাত ধৰি একেলগে SK প্ৰশিক্ষকসকলৰ বাবে প্ৰশিক্ষণ আৰু শিক্ষাকৰ্মীসকলক প্ৰশিক্ষণ প্ৰস্তুত আৰু আয়োজন আৰু পৰিচালনা কৰাৰ কাম কৰে। গাঁৱলীয়া অঞ্চলত বঞ্চিত শ্ৰেণীৰ লোকসকলৰ প্ৰয়োজন পূৰণ কৰাৰ বাবে শিক্ষা সেৱাসমূহে পঞ্চায়ত সমিতি, শিক্ষাকৰ্মী সহযোগী আৰু স্বেচ্ছাসেৱী সংগঠনসমূহৰ বিশেষ বিশেষজ্ঞ শিক্ষাকৰ্মী আৰু গাঁও সম্প্ৰদায়ৰ সমৰ্থন লাভ কৰা উচিত যাতে এই প্ৰকল্পৰ লক্ষ্যসমূহত উপনীত হ'ব পৰা যায়। এই প্ৰকল্পৰ প্ৰধান কাৰ্যাৱলীসমূহ হৈছে দিবা কেন্দ্ৰ স্থাপন কৰা। যেতিয়া প্ৰচলিত প্ৰাথমিক বিদ্যালয়সমূহৰ শিক্ষাকৰ্মীৰ দ্বাৰা পৰিচালিত হয় তাক দিবা কেন্দ্ৰ বোলা যায়। পঢ়ৰ পাঠশালা। পঢ়ৰ পাঠশালা হৈছে যিসকল শিশুৱে দিবা কেন্দ্ৰত উপস্থিত থাকিব নোৱাৰে তেওঁলোকে সি নিশা বিদ্যালয়লৈ আহে আৰু ইয়াক পঢ়ৰ পাঠশালা বুলি কোৱা হয়। মহিলা প্ৰশাসন কেন্দ্ৰ। এই প্ৰকল্পই আকৌ মহিলা শিক্ষাকৰ্মীৰ নিযুক্তি আৰু মহিলা শিক্ষাকৰ্মী প্ৰশিক্ষণ কেন্দ্ৰ স্থাপনৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল আৰু ইয়াক মহিলা প্ৰশিক্ষণ কেন্দ্ৰ বুলি কোৱা হয়। ই স্থানীয় মহিলাসকলক মহিলা শিক্ষাকৰ্মী হিচাপে কাম কৰিবলৈ প্ৰস্তুত কৰি তোলে। সংহত ব্যৱস্থা। সংহত ব্যৱস্থা এক জৰীপকৰণ প্ৰমাণ আছে বা তথ্য দাঙি ধৰিছে যে খণ্ডঘাটল আৰু বেলট্ৰা বা মৰুভূমিৰ প্ৰায় 14 বছৰ বয়সৰ 6% শিশুৱে শাৰীৰিক অক্ষমতাত ভোগে। গতিকে অক্ষম শিশুসকলক একেলগ কৰিবলৈ আঁচনি SKP বিদ্যালয়সমূহত স্থাপন কৰা হৈছিল। এতিয়া আহক আমি আলোচনা কৰোঁ মহাৰাষ্ট্ৰৰ বিভিন্ন প্ৰকল্পসমূহ। আমি মহাৰাষ্ট্ৰ ৰাজ্যখন নিৰ্বাচন কৰিছোঁ যিখন আপোনালোকে নিজৰ ৰাজ্যৰ লগত সম্পৰ্কিত কৰাৰ প্ৰয়োজন আছে।
গুণগত আৰু পৰিমাণত প্ৰাথমিক শিক্ষাৰ উন্নয়নৰ বাবে মহাৰাষ্ট্ৰত বিভিন্ন প্ৰকল্পৰ বিকাশ আৰু কাৰ্যকৰীকৰণে মহাৰাষ্ট্ৰত প্ৰাথমিক শিক্ষাৰ সৰ্বজনীনকৰণৰ দিশো সুচল কৰিব পাৰে। মহাৰাষ্ট্ৰ চৰকাৰে প্ৰাথমিক শিক্ষাৰ বাবে উদ্ভাৱন কৰা বিভিন্ন প্ৰকল্পসমূহ হ'ল সামাজিকভাৱে বঞ্চিত শিশুসকলৰ বাবে আঁচনি। এই আঁচনিৰ দ্বাৰা অনুসূচিত জাতি, অনুসূচিত জনজাতি, যাযাবৰ জাতি আৰু জনজাতিসকলৰ সামাজিকভাৱে পিছপৰা শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰা হৈছিল। ৰাজ্য চৰকাৰে মহাৰাষ্ট্ৰৰ পিছপৰা শ্ৰেণীৰ ল'ৰা আৰু ছোৱালীসকলৰ কল্যাণৰ বাবে কিছু প্ৰকল্প পৰিচালনা কৰিছে। এই প্ৰকল্পসমূহ হ'ল দশম শ্ৰেণী পৰ্যন্ত বেতন, বিনামূলীয়া ইউনিফৰ্ম আৰু কিতাপ, আৱাসিক ঘৰ, চৰকাৰী আৰু ব্যক্তিগত সংস্থাসমূহৰ বাবে হোষ্টেল, NCERTৰ দ্বাৰা স্থাপিত সম্ভাৱনা গৱেষণাৰ ৰাষ্ট্ৰীয় পৰিষদে মাধ্যমিক শিক্ষা সমাপ্ত হোৱাৰ পিছত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ ছাত্ৰ ছাত্ৰীসকলক ছাত্ৰবৃত্তি প্ৰদান কৰে, আশ্ৰম বিদ্যালয়সমূহ নিৰ্মাণ কৰা আৰু কিতাপ বেংক আঁচনি। ছোৱালীৰ বাবে কিছু আঁচনি এই প্ৰকল্পটোৰ দ্বাৰা পৰিচালিত হৈছিল। পৰিয়াল আৰু সমাজৰ বাবে ছোৱালীৰ শিক্ষা অতি প্ৰয়োজন। ৰাজ্যখনে ছোৱালী শিক্ষাৰ বাবে বিভিন্ন প্ৰকল্প আলোচনা কৰিছে। তাৰে কিছু হ'ল উপস্থিতিৰ বাবে ভাট্টা, STD প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈ বিদ্যালয়ত বাদ পৰা শিশুৰ হাৰ হ্ৰাস কৰিবলৈ পিছপৰা শ্ৰেণীৰ সকলো ছোৱালীকে ভাট্টা হিচাপে প্ৰতিদিনে 1 টকাকৈ প্ৰদান কৰা হ'ব যদি তেওঁলোকে বিদ্যালয়ত 75% কৰ্মদিনত উপস্থিত থাকে। অহল্যাবাই হলকাৰ দ্বাৰা ছোৱালীৰ বাবে বিনামূলীয়া ভ্ৰমণৰো ব্যৱস্থা। 1997 চনত চৰকাৰে গাঁৱলীয়া অঞ্চলৰ ছোৱালীৰ বাবে বিনামূলীয়া ভ্ৰমণৰ ব্যৱস্থা কৰিছিল, যাৰ বাবে ছোৱালীসকলে যাতে শিক্ষাৰ পৰা বঞ্চিত হ'ব নোৱাৰে। মাতৃ প্ৰৱধান প্ৰকল্পৰ জৰিয়তে গাঁও অঞ্চলত প্ৰাথমিক শিক্ষাৰ সৰ্বজনীনকৰণৰ লক্ষ্যত উপস্থিত হ'বলৈ মাতৃসকলক শিশুৰ শিক্ষা, তেওঁলোকৰ স্বাস্থ্য আৰু ব্যক্তিগত বিকাশৰ বিষয়ে শিক্ষিত কৰিবলৈ ব্যৱস্থাৰ আয়োজন কৰা হৈছে। সেনা বিদ্যালয়ৰ জৰিয়তে মহাৰাষ্ট্ৰৰ ছোৱালীসকলক উৎসাহিত কৰিবলৈ চৰকাৰে নাছিকৰ ভূৰত সেনা বিদ্যালয় স্থাপন কৰিছিল। ছোৱালীসকলক আকৌ কিছু বেতন আৰু পৰৱৰ্তী পৰ্যায়ত আৰু প্ৰশিক্ষণৰ বাবে সুবিধা দিয়া হৈছিল যদিহে তেওঁলোকে শাৰীৰিকভাৱে সুস্থ হৈ থাকে। সমূহ নিবাসী বিদ্যালয়ৰ জৰিয়তে পিছপৰা অঞ্চলৰ ছোৱালীসকলে দীঘল দূৰত্বৰ বাবে বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰে আৰু সেয়েহে সমূহ নিবাসী বিদ্যালয় আৰম্ভ কৰা হৈছিল। অৰ্থনৈতিকভাৱে পিছপৰা শিশুসকলৰ বাবে আঁচনি। সমাজত প্ৰতিটো বৰ্ণৰ আৰু ধৰ্মৰ বহুতো ব্যক্তি অৰ্থনৈতিকভাৱে দুৰ্বল। তেওঁলোকে তেওঁলোকৰ শিশুসকলৰ শিক্ষাৰ বাবে বিদ্যালয়লৈ পঠাব নোৱাৰে। দৰিদ্ৰতাৰ বাবে শিশুসকলে বিদ্যালয় এৰি কাম কৰিব লগা হয় আৰু পৰিয়ালৰ বাবে উপাৰ্জন কৰিব লগা হয়। এই শিশুসকলৰ বাবে কিছু আঁচনিও হাতত লোৱা হৈছিল। তাৰে কেইটামান আঁচনি হ'ল ছাত্ৰবৃত্তি। মহাৰাষ্ট্ৰ চৰকাৰে 1978 চনত উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ মেধাৱী ছাত্ৰ আৰু অৰ্থনৈতিকভাৱে পিছপৰা ছাত্ৰসকলৰ বাবে আৰম্ভ কৰিছিল, যাৰ দ্বাৰা 70 টকা ল'ৰাসকলক আৰু 80 টকা ছোৱালীবোৰক প্ৰদান কৰা হ'ব। EBCৰ জৰিয়তে মহাৰাষ্ট্ৰ চৰকাৰে 1956 চনৰ পৰা এই প্ৰকল্পটো আৰম্ভ কৰিছিল। 70% উপস্থিত থকা শিশুসকলে 15,000 টকা বাৰ্ষিক আয়ৰ অভিভাৱকসকলৰ ছাত্ৰ ছাত্ৰীসকলক এই ছাত্ৰবৃত্তি প্ৰদান কৰা হ'ব। পৌষ্টিক আহাৰ প্ৰকল্পৰ জৰিয়তে গাঁও বিকাশ কমিটিৰ দ্বাৰা এই প্ৰকল্প 1995 চনত আৰম্ভ কৰা হৈছিল। নিয়মিতভাৱে বিদ্যালয়ত উপস্থিত থকা শিশুসকলক পৌষ্টিক আহাৰৰ সুবিধা প্ৰদান কৰা হৈছিল। সাবিত্ৰীবাই ফুলে অভিভাৱক গ্ৰহণ আঁচনি। এই আঁচনি 1973 চনত আৰম্ভ কৰা হৈছিল। আৰ্থিক ব্যৱস্থাৰ বাবে বহুতো ছোৱালী বিদ্যালয় এৰিবলগীয়া হৈছিল। এই আঁচনি মতে অধ্যক্ষ, কৰ্মচাৰী আৰু সমাজৰ বিভিন্ন সদস্যসকলে এইসকলৰ যিকোনো ছোৱালী তুলি ল'ব পাৰে আৰু 7ম শ্ৰেণীলৈ প্ৰতিজন ছোৱালীকে প্ৰতি মাহে 30 টকাকৈ সহায়ো আগবঢ়াব পাৰে। কিতাপ বেংক আঁচনিৰ জৰিয়তে প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিনামূলীয়া কিতাপ লাভ কৰি আহিছে। এই কিতাপসমূহ এবছৰৰ পিছত উভতাই লোৱা হয় আৰু যেতিয়া নতুন বৰ্ষ আৰম্ভ হয় সেই একে কামটো পুনৰাবৃত্তিও কৰা হয়।
প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক প্ৰত্যেক বছৰে নতুন কিতাপ প্ৰদান কৰা হয়। উচ্চ শ্ৰেণীৰ সকলোবোৰ কিতাপ কিতাপ বেংকত নতুন কিতাপৰ সৈতে সলনি কৰিব পৰা যায়। দূৰৱৰ্তী অঞ্চলৰ শিশুসকলৰ বাবেও কিছু আঁচনি হাতত লোৱা হৈছিল। 1970 চনত মহাৰাষ্ট্ৰ চৰকাৰে ভিতৰুৱা অঞ্চলত বসবাস কৰা শিশুসকলৰ বাবে বিভিন্ন আঁচনি আৰম্ভ কৰিছিল। তাৰে কিছু আঁচনি হৈছে পৌষ্টিক আহাৰ আঁচনি। 0-6 বছৰ বয়সৰ শিশুসকলক আহাৰৰ মানদণ্ড উন্নত কৰাৰ বাবে ই গুৰুত্ব প্ৰদান কৰে। আংগনবাড়ী আৰু বালবাড়ীৰ শিশুসকলৰ পৌষ্টিক আহাৰ প্ৰদান কৰা হয় আৰু অনুসূচিত জনজাতিৰ শিশুসকলেও এই আঁচনিৰ দ্বাৰা লাভৱান হ'ব পাৰে আৰু ই তেওঁলোকৰ শাৰীৰিক আৰু মানসিক বিকাশত সহায়ো কৰে। STD প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক মধ্যাহ্ন ভোজন প্ৰদান কৰা হয়। আশ্ৰমশালা আঁচনিৰ জৰিয়তে জনজাতি উন্নয়ন দপ্তৰে আশ্ৰমশালাৰ পৰিকল্পনা আৰম্ভ কৰিছিল। দৰিদ্ৰতাৰ বাবে ভিতৰুৱা অঞ্চলসমূহত অভিভাৱকসকলে তেওঁলোকৰ শিশুসকলৰ প্ৰয়োজনসমূহ পূৰণ কৰিব নোৱাৰে। এই দুখীয়া ছাত্ৰ-ছাত্ৰীসকলৰ সাক্ষৰতাৰ বাবে আৰু থকাৰ বাবে বিনামূলীয়া ইউনিফৰ্ম আৰু আশ্ৰম বিদ্যালয়ৰ নামভৰ্তি কৰোৱা হয়। এই বিদ্যালয়সমূহত শ্ৰেণী প্ৰথমৰ পৰা দশমলৈ আৰু প্ৰশাসনৰ দ্বাৰা পৰিদৰ্শন কৰা হৈছিল। ইয়াত দুটা ধৰণৰ আশ্ৰমশালা আছে। প্ৰথমৰ পৰা সপ্তম শ্ৰেণীলৈ বুনিয়াদী আশ্ৰমশালা আৰু পঞ্চমৰ পৰা দশমলৈ পেৰা বুনিয়াদী আশ্ৰমশালা। বিদ্যা নিকেতন প্ৰকল্পৰ জৰিয়তে মেধাৱী জনজাতীয় ছাত্ৰ-ছাত্ৰীসকলৰ বাবে প্ৰথম অনুষ্ঠান যি 1981 চনত যাৱতমাল জিলাৰ কোলাপুৰত স্থাপন কৰা হৈছিল। ছাত্ৰ-ছাত্ৰীসকলৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হৈছিল আৰু ছোৱালীসকলৰ বাবে স্বাধীন বিদ্যালয় স্থাপন কৰা হৈছিল। সকলো শিক্ষা অনুষ্ঠানতে 10খন আসন অধিবাসী ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সংৰক্ষিত কৰি ৰখা হয়। কোৰাণশালা প্ৰকল্পৰ জৰিয়তে গতিশীল বিদ্যালয় যি অগতানুগতিক শিক্ষা প্ৰদান কৰে। শ্ৰীমতী তাৰাবাই মোদক আৰু শ্ৰীমতী অনুতাই বাঘে প্ৰথম কোৰাণশালাৰ কাৰ্যকৰী কৰিছিল। শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীসকলক অনুসৰণ কৰিবলগীয়া হয় আৰু আনুষ্ঠানিকভাৱে তেওঁলোকৰ চাফ চিকুণতা, ঔষধ, ভাল অভ্যাস, ভাষা আদিৰ বিষয়ে শিক্ষা দিয়ে আৰু তেওঁলোকৰ জীৱনৰ মানদণ্ড উন্নত কৰাত চেষ্টা কৰে। শিশু শিক্ষা প্ৰকল্পৰ ইউনিচেফৰ অধীনত 1982 চনত মহাৰাষ্ট্ৰ ৰাজ্যই এই প্ৰকল্পৰ আৰম্ভণি কৰিছিল। বিদ্যালয় আৰু কিতাপৰ প্ৰতি আগ্ৰহৰ সৃষ্টি কৰিবলৈ শিশুসকলক বিভিন্ন চিত্ৰৰে পৰিপূৰ্ণ কিতাপ প্ৰদান কৰা হৈছিল। তেওঁলোকৰ ৱাৰ্ডৰ উন্নতিৰ বিষয়ে আশ্বাস দিয়াৰ বাবে অভিভাৱক সন্মিলিত অনুষ্ঠান কৰা হয়। জনজাতীয় ভাষাৰ বাবে প্ৰকল্প। জনজাতীয় ভাষাৰ বাবে সৃষ্টি কৰা প্ৰকল্প য'ত বিদ্যালয়ৰ ভাষা আৰু জনজাতীয় অঞ্চলৰ ভাষাৰ মাজত পাৰ্থক্য আছে, গতিকে জনজাতীয় শিশুসকলৰ বাবে মান্য ভাষা বুজাত অসুবিধা হয়। এই অসুবিধা দূৰ কৰিবলৈ দুয়োটা ভাষা একেধৰণৰ হোৱা উচিত যাতে ছাত্ৰ-ছাত্ৰীসকলৰ মাতৃভাষা আৰু আঞ্চলিক ভাষাৰ লগত চিনাকি কৰি দিব পৰা যায়। গতিকে এই শিশুসকলৰ বাবে জনজাতীয় ভাষা হিচাপে NCERTয়ে প্ৰস্তুত কৰে আৰু প্ৰশিক্ষণ লগতে শিশুসকলৰ বাবে হাতপুথিও প্ৰস্তুত কৰে। বিদ্যালয় বহিৰ্ভুক্ত শিশুসকলৰ বাবে কৰা আঁচনি। দৰিদ্ৰতাৰ বাবে বহুতো ছাত্ৰ-ছাত্ৰীয়ে শিক্ষাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছিল। তেওঁলোকৰ আনুষ্ঠানিক শিক্ষালৈ উভতাই আনিবলৈ চৰকাৰে বিভিন্ন ব্যৱস্থা হাতত লৈছে। তাৰে হৈছে সেতু বিদ্যালয়। ছাত্ৰ-ছাত্ৰীসকলৰ যিসকলে তেওঁলোকৰ অধ্যয়ন বাদ দিছে, বিদ্যালয়লৈ নাহে, কিছু পৰ্যায়লৈ অধ্যয়ন পাহৰিও গৈছে, সেইসকল ছাত্ৰ-ছাত্ৰী এই আঁচনিৰ প্ৰধান বিষয়। ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকে এৰা শিক্ষা সমাপ্ত কৰিবলৈ সুবিধা প্ৰদান কৰা হয়। 45 দিনৰ পিছত এই শিক্ষা সমাপ্ত হোৱাৰ পিছত তেওঁলোকৰ নিয়মীয়া প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ত নামভৰ্তি কৰিবলৈ দিয়া হয়। এই বিদ্যালয় হৈছে আৱাসিক বিধৰ আৰু 45 দিনৰ পাঠ্যক্ৰম ইয়াৰ অন্তৰ্ভুক্ত কৰা হৈছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে অধ্যয়ন এৰিছে তেওঁলোকক ইয়াত সংগ্ৰহ কৰা হৈছে আৰু তেওঁলোকৰ শ্ৰেণী অনুসৰি তেওঁলোকৰ শিকোৱা হ'ব আৰু তাৰপিছত নিয়মীয়া বিদ্যালয়লৈ তেওঁলোকক পঠোৱা হ'ব।
যিসকল ব্যক্তিয়ে এই বিদ্যালয় পরিচালনা করে তেখেতসকল দ্বাদশ শ্রেণী পাশ করা আৰু তেওঁলোক যথেষ্ট চেষ্টা করে যাতে এই শিশুসকল নিয়মীয়াভাবে সেতু বিদ্যালয়ত উপস্থিত থাকে। সেতু বিদ্যালয় আৰু ইয়াৰ ছাত্র ছাত্রীসকল অনুসৰি চৰকাৰে পাঠ্যসূচী আৰু কিতাপ প্ৰস্তুত কৰে। আন এটা শিক্ষা প্ৰকল্প হৈছে হিন্দু শিশু শ্ৰমিক প্ৰকল্প। বহুত শিশুৱে বিভিন্ন বৃত্তিত শিশু শ্ৰমিক হিচাপে পালন কৰি আছে। এই আঁচনিৰ মূল লক্ষ্য হৈছে শিশু শ্ৰমিক প্ৰথা নাইকিয়া কৰা আৰু তেওঁলোকক শিক্ষাৰ মূল সুঁতিলৈ লৈ অনা। এই প্ৰকল্পটো মহাৰাষ্ট্ৰৰ 5খন জিলাত যেনে গোন্দিয়া, অমৰাৱতী, জালানা, ঔৰংগাবাদ আৰু মুম্বাইত কাৰ্যকৰী কৰা হৈছিল। MSCERTয়ে এই প্ৰকল্পৰ স্বেচ্ছাসেৱী সদস্যসকলক প্ৰশিক্ষণ দিয়াৰ বাবে দায়িত্ব লৈছে। এই শিশু শ্ৰমিক প্ৰকল্পটো ৰাষ্ট্ৰীয় শিশু শ্ৰমিক প্ৰকল্প নামৰ এখন সমাজৰ দ্বাৰা ৰাষ্ট্ৰীয়ভাৱে আয়োজনা কৰা হৈছে। বিভিন্ন বিপদজনক অঞ্চল যেনে উদ্যোগসমূহ, হোটেল ইত্যাদিত শিশু শ্ৰমিকসকল সম্বন্ধে অনুসন্ধান কৰাটো এই স্বেচ্ছাসেৱী সদস্যসকলৰ দায়িত্ব আৰু 5 বছৰৰ পৰা 8 বছৰৰ বয়সৰ শিশুসকলক নিয়মীয়া বিদ্যালয়সমূহত নামভৰ্তি কৰাই আৰু 9 বছৰৰ পৰা 13 বছৰ বয়সৰ শিশুসকলক বৃত্তিগত প্ৰশিক্ষণ কেন্দ্ৰত নামভৰ্তি কৰা উচিত আৰু নিয়মীয়া বিদ্যালয়ত ছাত্ৰবৃত্তিৰ সৈতে তেওঁলোকক উপস্থিত কৰাৰ বাবে উৎসাহিত কৰা উচিত। 14 বছৰৰ পৰা 17 বছৰলৈ সকলো শিশুক বৃত্তিগত প্ৰশিক্ষণ দিব লাগে আৰু অবিৰত শিক্ষাৰ বাবে বৃত্তিও প্ৰদান কৰিব লাগে। স্থানীয় অঞ্চলত 50জন ছাত্ৰ ছাত্ৰীৰ আৱাসিক গৃহৰ সৈতে কেন্দ্ৰ খোলা উচিত। এই কেন্দ্ৰসমূহত বিভিন্ন বয়সৰ ছাত্ৰ ছাত্ৰীসকল থাকে আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ বাবে সহজ কৰিবলৈ শিক্ষণৰ সময়ত দলীয় ব্যৱস্থাৰ প্ৰয়োগ কৰাৰ দৰকাৰ। যিহেতু ছাত্ৰ ছাত্ৰীসকল কামৰ পিছত এই কেন্দ্ৰসমূহলৈ আহে, সেইটো বিবেচনা কৰিব লাগিব যে ব্যৱস্থাৰ আয়োজন কৰা উচিত আৰু তেওঁলোকৰ অধ্যয়নত আগ্ৰহৰ সৃষ্টি কৰিবলৈ বিভিন্ন শিকন আহিলাৰ ব্যৱস্থা কৰা উচিত। সাক্ষৰশালা। সাক্ষৰশালাসমূহ হৈছে কুঁহিয়াৰ কাটা ব্যক্তিসকলৰ বসতি অঞ্চলত থকা বিদ্যালয় যি কুঁহিয়াৰ কাটা শ্ৰমিকসকলৰ শিশুসকলক প্ৰাথমিক শিক্ষা প্ৰদান কৰে। অভিভাৱকসকলৰ উদ্যোগিক অঞ্চলসমূহলৈ দায়ীভাৱে আৰু দীৰ্ঘকালীন সময়ৰ বাবে প্ৰব্ৰজন হোৱাৰ কাৰণে তেওঁলোকৰ শিশুসকলে শিক্ষাৰ পৰা বঞ্চিতও হ'ব লগা হয়। যিহেতু তেওঁলোকৰ প্ৰব্ৰজনকাৰী শিশুসকলৰ শিক্ষা অবিৰত কৰিবলৈ উদ্যোগিক ক্ষেত্ৰত কোনো বিশেষ সুবিধা নাই, সাক্ষৰশালাসমূহৰ শিক্ষা অবিৰত কৰাৰ বাবে বিদ্যালয় স্থাপন কৰি আৰু প্ৰব্ৰজনকাৰী শ্ৰমিকসকলৰ বসতি স্থানত উপযুক্ত শৈক্ষিক সুবিধা প্ৰদান কৰি এই সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰে। এইবোৰক দ্বিতীয় ষান্মাসিক বিদ্যালয় বুলি কোৱা হয় কাৰণ সাক্ষৰশালাসমূহে সমগ্ৰ বছৰটোত কাম নকৰে, ই কেৱল শিক্ষাবৰ্ষৰ দ্বিতীয় ভাগতহে কাম কৰে। অন্তৰী প্ৰকল্পৰ দ্বাৰা 6-14 বছৰ বয়সৰ বিদ্যালয়ত বহিৰ্ভূত শিশুসকলৰ বাবে মহাৰাষ্ট্ৰ চৰকাৰে ইউনিচেফৰ সাহায্যত 1981 চনত এই প্ৰকল্পটো আৰম্ভ কৰিছিল, যাক সকলোৰে বাবে শিক্ষা বুলি কোৱা হয়। শিক্ষা মহাবিদ্যালয়সমূহৰ লগত আত্ম অধ্যয়ন কেন্দ্ৰ স্থাপন কৰা হৈছে, য'ত 25-30জন বিদ্যালয় বহিৰ্ভূত শিশুসকলৰ নামভৰ্তি কৰা হয় আৰু তেওঁলোকক নিজৰ সুবিধা অনুসৰি খণ্ডকালীন শ্ৰেণীৰ বাবে বিদ্যালয়লৈ আহে। ইয়াত আত্মশিক্ষণৰ সহায়কাৰী ব্যৱস্থা থাকিব যি ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব। আৰোগ্যমূলক শিক্ষণ শ্ৰেণী। এম ফুলে হামি যোজনা হেতু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নত তেওঁলোকৰ নিম্ন মনোযোগৰ পৰা বঞ্চিত হৈ থাকে। এই শ্ৰেণীসমূহে তেওঁলোকক নিম্নতম শিক্ষা আহৰণ কৰিবলৈও সহায় কৰে। বস্তিশালাৰ জৰিয়তে বস্তি বিদ্যালয়সমূহ প্ৰায়ে প্ৰাথমিক বিদ্যালয় যি 1 কিলোমিটাৰ ভিতৰত বিদ্যালয় নথকা ভিতৰুৱা জনজাতি আৰু পাহাৰীয়া অঞ্চলসমূহত আনুষ্ঠানিক শিক্ষা প্ৰদান কৰে আৰু প্ৰথমৰ পৰা 4থ শ্ৰেণীলৈ পাঠদান কাৰ্যসূচী শিকোৱা হয়। গাঁও পঞ্চায়তৰ দ্বাৰা অৱণ্ঠিত এলেকাত বস্তি বিদ্যালয় আৰম্ভ কৰিবলৈ হ'লে অতি কমেও 15জন ছাত্ৰ ছাত্ৰী 1ম শ্ৰেণীৰ পৰা 4থ শ্ৰেণীলৈ নামভৰ্তি হ'ব লাগিব। গাঁও শিক্ষা কমিটিয়ে যোগ্য শিক্ষকসকলৰ ব্যৱস্থা কৰে আৰু বিদ্যালয়ত অংশগ্ৰহণ হোৱাৰ পূৰ্বে ডায়েটৰ দ্বাৰা 30দিনীয়া প্ৰশিক্ষণ দিয়া হয়।
ওচৰৰ প্ৰাথমিক বিদ্যালয়ৰ অধ্যক্ষৰ দ্বাৰা এই বিদ্যালয় পৰিদৰ্শন কৰা হয়। বিশেষ লক্ষ্য দলৰ বাবে প্ৰস্তুত কৰা আঁচনি, ইয়াৰ অন্তৰ্গত বাধাগ্ৰস্ত আৰু দেৱদাসী শিশুসকলক শিক্ষাদান কৰা হয়। বিভিন্ন সামাজিক স্তৰৰ আৰু বৰ্ণ, ধৰ্ম আৰু শৈক্ষিকভাৱে পিছপৰা শ্ৰেণীৰ সকলো শিশুৰ বিশেষ লক্ষ্য দলত অন্তৰ্ভুক্ত কৰা হয়। এই শিশুসকলে প্ৰাথমিক শিক্ষা সমাপ্ত কৰিব নোৱাৰে আৰু সেয়েহে এই শিশুসকলক কিছুমান আঁচনিৰ অধীনত বিশেষ মনোযোগ প্ৰদান কৰা হৈছে। দেৱদাসী শিশুসকলৰ বাবে কৰা আঁচনি। দেৱদাসী পৰম্পৰা এক নেতিবাচক সামাজিক পৰম্পৰা। অন্ধবিশ্বাস কাৰণে বহুতো দেৱদাসীসকলে সামাজিক আৰু অৰ্থনৈতিকভাৱে এতিয়াও পিছপৰি আছে, সেয়েহে তেওঁলোকে তেওঁলোকৰ শিশুসকলক শিক্ষা প্ৰদান কৰিব নোৱাৰে। সেয়েহে দেৱদাসীসকল আৰু বৰাংগনাসকলৰ শিশুসকলৰ বাবে কিছুমান বিশেষ আঁচনিৰ ব্যৱস্থা হাতত লোৱা হৈছে। এই আঁচনিৰ অন্তৰ্গত কাৰ্যসমূহ হ'ল পৰিপুষ্ট আহাৰ, উপস্থিতিৰ ভাট্টা, কিতাপ বেংক যোজনা, আৱাসিক বিদ্যালয় বা স্নেহা বিদ্যালয়, মহিলাৰ প্ৰবোধন ব্যৱস্থা আৰু বিনামূলীয়া প্ৰকোকৰণ যোজনা। এইখিনিয়ে আছিল আজি পাঠদানৰ মূল লক্ষ্য। ধন্যবাদ।